নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ এই চেনেলটি টক ট্ৰেভেললৈ আৰু লৈ আনিছোঁ আপোনালোক সকলোৰে বাবে এতিয়া আনবক্সিং ভিডিঅ' আৰু আজিৰ আনবক্সিং ভিডিঅ'টিত আনবক্স কৰিবলৈ ওলাইছোঁ ফাষ্টট্ৰেকৰ এটি প্ৰডাক্ট এটা নতুন প্ৰডাক্ট আপোনালোক সকলোৱে জানে ফাষ্টট্ৰেকটো টাইটানৰ এটি ব্ৰেণ্ড হয় যেটো ইউথ চেন্ট্ৰিক এটা ব্ৰেণ্ড এই ফাষ্টট্ৰেক ব্ৰেণ্ডটো ঘড়ীৰ পৰা আহি এতিয়া 2023 চনত পদাৰ্পণ কৰিছে স্মাৰ্ট ৱেৰেবলছৰ ক্ষেত্ৰখনতো মোৰ এই ঘড়ীটো এইটো ফাষ্টট্ৰেকৰ ঘড়ী এইটো 2008 চনত মই কিনিছিলোঁ অৰ্থাৎ আজিৰ পৰা 15 বছৰ আগতে আৰু এতিয়া 2023 চন এই 2023 চনত এতিয়া ফাষ্টট্ৰেকে লৈ আনিছে কেইবাটাও ৱেৰেবল ডিভাইচ মানে যিবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ ব্যৱহাৰ ইন দ্য সেন্স যেনেকৈ স্মাৰ্ট ৱাটচেছ আছে লগতে earbuds হেডফোনছ এই ধৰণৰ বস্তুবিলাক মানে ইলেক্ট্ৰনিক্সৰ ক্ষেত্ৰখনতো এতিয়া ফাষ্টট্ৰেকে পদাৰ্পণ কৰিছে এতিয়া মোৰ হাতত এইটো আছে ফাষ্টট্ৰেকৰ লেটেষ্ট এটি প্ৰডাক্ট এইটো হৈছে Fastrack FPods গতিকে আহক পলম নকৰি পেলাই এতিয়া আমি ফটাফট এইটো আনবক্সিং কৰি পেলাই চাওঁ ভিতৰত কেনেকুৱা ধৰণৰ কি আছে একচুৱেলি এইটো এটা মই ফ্লিপকাৰ্টৰ পৰা পাৰচেজ কৰিছিলোঁ আৰু এইটো অপেন বক্স ডেলিভাৰী হোৱাৰ কথা আছিলে কিন্তু যেহেতু মই সেই সময়ত ঘৰত উপলব্ধ নাছিলোঁ গতিকে এই বক্সটো এনেকৈ আহিছে গতিকে এইটো একদম খোলা নাই গতিকে আনবক্স কৰিলেহে মই গম পাম ইয়াৰ ভিতৰত একচুৱেলি আছে কি গতিকে আহক এতিয়া ফটাফট আনবক্সিং কৰোঁ খুলি দিলোঁ আৰু এইয়া আহি গ'ল Fastrack FPods এক্সট্ৰা ডিপ ব্ৰাছ 50 ইয়াৰ্ছ প্লে টাইম FZ100 Fastrack এনেকুৱা ধৰণৰ তিনিটা মডেল মানে লঞ্চ কৰিছিল মই তাৰে ভিতৰত এইটো FPodsটো দেখি মোৰ ভাল লাগিল কাৰণে মই এইটো কিনিলোঁ ইয়াতে ওপৰত প্ৰাইচ লিখা আছে 4995 একচুৱেল প্ৰাইচ মই যেটোত মই পাৰচেজ কৰিছিলোঁ সেইটো কিমান মই জনাই আছোঁ এই ভিডিঅ'টিৰ শেষত ডিজাইন ইন ইণ্ডিয়া প্ৰডাক্ট নেম ৱায়াৰলেছ earbud FZ100 কণ্টেণ্ট ৱায়াৰলেছ earbuds 2 নম্বৰ portable charging case 1 number type C cable 1 number quick start guide okay country of origin PRC People's Republic of China যদিও Fastrack but সেল ম্যানুফ্যাকচারিং তো চাইনাতে হয় এটা আৰু উপায় নাই আৰু তো এইটো ভিতৰত লিখা আছে ইয়াত দেখুৱাই দিয়া আছে ইনক্লুডস কি চাৰ্জিং কেস আছে earbuds USB-C কেবল আছে ইয়াৰ জেলছ আৰু এইফালে লিখা আছে ব্লুটুথ 5.3 3C নাইট্ৰো ফাষ্ট চাৰ্জ IPX5 মানে এইটো ওয়াটাৰ ৰেজিস্ট্যান্টও হয় সোয়েট ৰেজিস্ট্যান্ট বুলি কোৱা হয় কোৱাড মাইক ENC তাৰপিছত গেমিং মোড 10mm ড্ৰাইভৰ এইফালে লিখা আছে এইবিলাক ওকে তো এটা চাওঁ ভিতৰফালে কেও এইটো কাটিব লাগিব নহয় কাটি দিলোঁ ওপৰতো আছে এইটো কাটি দিলোঁ তো এইটো যে earbuds ইমানটো সাইজ হাতৰ তলুৱাত এইখিনি দেখা এইখিনি এইটো বাৰ পাছত চাম ভিতৰত খুলি পেলাই আৰু কি আছে চাই লওঁ বক্সটোৰ ভিতৰত এইটো টাইপ C কেবলডাল হ'ব ইয়াতে আৰু বেলেগ আৰু কি থাকিব আৰু এইয়া টাইপ C USB টাইপ C কেবল এটালে আছে এইটোৰ ভিতৰত বক্সটো থৈ দিলোঁ ইয়াত এখন আছে Fastrack এখন ইউজাৰ মেনুৱেল এইখন পঢ়ি চাব লাগিব পিছত এতিয়া বাৰু নালাগে এটা আপোনাৰ বক্স আৰু আপোনাৰ বক্সটোৰ ভিতৰত এইটো আৰু এইটো চিনিহে থাকিল সেইডাল প্লাষ্টিকৰ এই দুখৰ বাৰু ইমান
প্ৰয়োজন নাই দেখিবলৈ একদম সৰু কিউট টাইপৰ এটা এইটো চাৰ্জিং কেছটো ইয়াৰ এফালে এইটো USB-C টাইপ চাৰ্জিং পৰ্টটো আছে আৰু এইটো হৈছে earpods FZ100 এইটো আৰু এইটো তো বক্সৰ ভিতৰত এইখিনিয়ে আছিলে আমাৰ ইউজাৰ মেনুৱেল USB-C টাইপ কেবল earpods দুটা এইটো চাৰ্জিং কেছ তো এইখিনি আছিলে বক্সৰ ভিতৰত আৰু এইটো মই পাৰচেজ কৰিছিলোঁ ₹995ত অৰ্থাৎ 995 টকাত যিটো ইন্ট্ৰডাক্টৰী প্ৰাইচ আছিলে ফাষ্টট্ৰেকৰ যিদিনাখন ফ্লিপকাৰ্টত এই প্ৰডাক্টটো মানে সেলৰ কাৰণে লাইভ কৰা হৈছিল সেই সময়তে এইটোৰ প্ৰাইচ আছিল 995 rupees কিন্তু এতিয়া যদি আপুনি কিনিবলৈ যায় তেতিয়া হলে আই থিংক এইটো 1495 rupees দি পেলাই পাৰচেজ কৰিব লাগিব তো ভিডিওটি আজিলৈ ইমানখিনিয়ে আশা কৰোঁ আপোনালোকে ভিডিওটি চাই পেলাই ভাল পালে আৰু এই ইয়াৰ সাউন্ড কোৱালিটিটো কেনেকুৱা সেইটো মই পাছত চেক কৰি পেলাই মই যদি বিচাৰে আপোনালোকে তেতিয়াহ'লে এটা ভিডিও এটা বনাই পেলাই নিশ্চয় আপলোড কৰিম গতিকে ভিডিওটি ইমানখিনিলৈকে চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন নতুন এনেকুৱা ধৰণৰ আনবক্সিং ভিডিঅ'জ আৰু ঢেৰ বেলেগ বেলেগ ধৰণৰ ট্ৰেভেল ভিডিঅ'জ আহি থাকিব ধন্যবাদ আকৌ এবাৰ